Hello everyone, to कैसे हो? I hope you guys are doing extremely fine. Guys, আপোনালোকে ইউটিউবত বহুত বিলাক ভিডিওস দেখিছে শেয়ার মার্কেটৰ বিষয়, স্টক মার্কেটৰ বিষয় and even investingৰ বিষয়. এতিয়া বহুতে কয় যে ইনভেষ্টমেন্ট কৰিব লাগে. But my question is, why do we need to invest our money? Okay? এতিয়া সকলোৰে এটা obvious answer থাকে যে ইনভেষ্টমেন্ট এই কাৰণে কৰিব লাগে যাতে টকা কামাব পাৰো. But আপোনালোকৰ যদি টকা কামাব মনে আছে, you can earn in some other ways, right? So you can take a high paying job and all, you can earn from that in lakhs. Okay, so actually that's not the primary reason. The primary reason to invest is to beat the inflation. Okay, মানে ইনভেষ্টমেন্ট এই কাৰণে কৰিব লাগে যাতে ইনফ্লেশনটো আমি বিট কৰিব পাৰো. ওকে, এভৰি ইয়াৰ আমাৰ ইণ্ডিয়াত 6 ৰ পৰা 8% ইনফ্লেশন বাঢ়ে. ওকে, যদি যোৱা বছৰ এটা প্ৰডাক্টৰ দাম আছিল 100 টকা, ওকে, তেতিয়া হলে এই বছৰ আপোনালোকে 106 টকা পে কৰিব লাগিব সেম প্ৰডাক্টটো কিনিবৰ বাবে. চাওক, এতিয়া 100 টকাৰ নোটটোৰ ভ্যালুটো ডিক্ৰিজ হৈছে, বাট প্ৰডাক্টৰ ভ্যালুটো ইনক্ৰিজ হৈছে. ওকে, বাট আপোনালোকে তো এনেকুৱাও কৰিব লাগিব প্ৰডাক্টৰ দামটো ইনক্ৰিজ হৈ আছে, বাট আপোনালোকৰ নোটৰ মানে ভ্যালুটো ডিক্ৰিজ হৈছে. আপোনালোকৰ নোটৰ ভ্যালুটোকো ইনক্ৰিজ কৰিব লাগিব. ওকে, সেম লাইক দ্য প্ৰডাক্ট ভ্যালু এণ্ড তাতকৈও একচুৱেলি ইনক্ৰিজ কৰিব লাগিব. ওকে, যদি আপোনালোকে তাতকৈও যদি ইনক্ৰিজ কৰিব পৰা, সো আপোনালোকৰ বাবে অবভিয়াছলি ভাল হ'ব, ৰাইট? সো তাৰ কাৰণে এটা অপশ্যন আছে. সো দ্যাটছ বেসিক্যালি নাথিং বাট দি ইনভেষ্টমেন্ট. সো ইনভেষ্টমেন্টৰ সহায়ত আপোনালোকে বহুত মানে টকা কামাব পাৰিব এণ্ড ইভেন আপোনালোকে ইনফ্লেশ্যনটো বিট কৰিব পাৰিবা. ওকে, 100 টকাটো আপোনালোকে বহুত মানে লাইকছত কামাব পাৰিব যদি ভালকে ইনভেষ্টমেন্ট কৰে. ওকে, সো যদি ভাল ষ্টকস কিনে বা ভালকে যদি শেয়াৰ মাৰ্কেটত ইনভেষ্ট কৰে. সো বেসিক্যালি মেইন concept of investment is to beat the inflation. Okay, but সকলোৰে হিটোৱে মোৰ অপিনিয়ন নহয়. সো সকলোৰে এটা বেলেগ বেলেগ অপিনিয়ন থাকে. ওকে, সো মানে প্ৰাইমাৰী ৰিজনটো হ'ল যে ইনভেষ্টমেন্ট এই কাৰণে কৰিব লাগে যাতে ইনফ্লেশ্যনটো আমি বিট কৰিব পাৰো. ওকে, মানে প্ৰডাক্টৰ দামবিলাক এভৰি ইয়াৰ ইনক্ৰিজ হৈ আছে, ৰাইট? যদি আপোনালোকৰ মানিটো ইনক্ৰিজ হোৱা নাই তো অবভিয়াছলি তেতিয়াতো বহুত বেয়া হৈ যাব, ৰাইট? মানে আপোনালোকৰ পইচাৰ যোনটো ভ্যালুটো ডিক্ৰিজ এভৰি ইয়াৰ হৈ যাব, ৰাইট? সো দ্যাটছ ৱাই আই থিংক ইটছ গুড টু ডু ইনভেষ্টমেন্ট. সো দ্যাটছ ইট বেসিক্যালি in this video I have discussed all about. If you like this short and simple video, then please don't forget to like, share, comment and please subscribe. See you guys in the next one. If you want to see more videos about investment, you can let me know in the comment section. See you guys in the next one.